এই সম্পূৰ্ণ বিশ্বব্ৰহ্মাণ্ডত বহুতো গেলেক্সি আছে তাৰ অনুমানেই নাই। আমাৰ পৃথিৱী, চন্দ্ৰ, সূৰ্য থকাৰ যিটো গেলেক্সি হৈছে সেইটোৰ নাম হৈছে মিল্কি ৱে। মিল্কি ৱেৰ দৰে বহুতো তেনেকুৱা গেলেক্সি আছে যিবোৰত পৃথিৱীৰ দৰে গ্ৰহ আছে আৰু সূৰ্যৰ দৰে তৰা সেই গ্ৰহবোৰ তাৰ চাৰিওফালে ঘূৰি থাকে। মানুহে সকলো সময়তে নতুন নতুন উদ্ভাৱন কৰি থাকে আৰু বহুতো বৈজ্ঞানিকে তথা মানুহে কয় যে পৃথিৱী মানুহৰ পাৰ্মানেণ্ট ঘৰ নহয়। এদিন এনেকুৱা হ'ব যে সূৰ্য ফাটি যাব আৰু পৃথিৱীত থাকিব নোৱাৰা এটা অৱস্থা হ'ব আৰু মানুহে অন্য ঠাইত বেলেগ ঘৰ বনাব লাগিব, অৰ্থাৎ অন্য গ্ৰহলৈ যাব লাগিব। এই চিন্তাধাৰাৰ বাবে বৰ্তমান মংগল আৰু চন্দ্ৰত পানীৰ সন্ধানত বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাই আছে বৈজ্ঞানিকসকলে। কিন্তু নাছাই এনে সময়তে এনেকুৱা এটা গ্ৰহ বিচাৰি পাইছে য'ত পৃথিৱীৰ দৰেই অৱস্থা আছে। এই গ্ৰহত মানুহৰ বাবে পানীও পোৱা গৈছে। এই গ্ৰহটোৰ নাম হৈছে K2-18b। এই গ্ৰহটো পৃথিৱীৰ পৰা 124 light years দূৰত্বত আছে। সংখ্যাটো আপোনালোকৰ সৰু যেন লাগিছে যদিও আপোনালোকক জনাই থওঁ যে 1 light years সমান হ'ব 10,00,000,000,000 কিলোমিটাৰৰ সমান। এতিয়া ভাবকচোন কিমান এটা দূৰত্বত আমাৰ পৰা পৃথিৱীৰ পৰা সেই গ্ৰহটো আছেগৈ। নাছাৰ কেবলাৰ স্পেচ টেলিস্কোপেৰে সন্ধান উলিওৱা হৈছিলে এই টেলিস্কোপটো 7 March 2009। এইবাবে এই টেলিস্কোপটো পঠিওৱা হৈছিলে যে ই পৃথিৱীৰ দৰে গ্ৰহৰ সন্ধান কৰি উলিয়াওক। লঞ্চিঙৰ পিছত 2015 ই পৃথিৱীৰ দৰে এটা গ্ৰহ বিচাৰি উলিয়ালে যিটোৰ নাম ৰখা হৈছিলে K2-18b। অনুমান কৰা হৈছে যে ই পৃথিৱীতকৈ 8 গুণ ডাঙৰ হ'ব, সেইবাবে ইয়াক ছুপাৰ আৰ্থ বুলিও কোৱা হৈছে। পৃথিৱীৰ পৰা দূৰত্ব বেছি হোৱাৰ বাবে বেছি তথ্য বৰ্তমান সময়ত জানিব পৰা নগ'ল। 2017 অন্য এটা টেলিস্কোপে এইটো কনফাৰ্ম কৰিলে যে K2-18b নিজৰ সূৰ্যৰ হেবিটেবল জ'নতে আছে য'ত পানী তৰল হৈ থাকে। বহুতো বৈজ্ঞানিকে এইটো কৈছে যে পানী থাকিলে যে জীৱন থাকিব সেইটো কথা নহয়। ইয়াৰ পিছত অধিক তথ্য জানিবৰ বাবে নাছাই আৰু এটা এডভান্স টেলিস্কোপ 2021 লঞ্চ কৰিব যিটো প্ৰস্তুতি কৰি থকা হৈছে। আৰু 2028 লঞ্চ হ'বলগীয়া এয়াৰটেল স্পেচ টেলিস্কোপেৰেও এই গ্ৰহৰ তথ্য লোৱা হ'ব। বৰ্তমান সময়ত ইয়াৰ পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে যদিও বা মানুহ তালৈ পঠিয়াব পৰাকৈ হয়ো তেতিয়াও মানুহ তালৈ গৈ থাকিবৰ বাবে বহুতো কোটি কোটি বছৰ বৰ্তমান সময়ৰ পৰা লাগি যাব পাৰে। এইখিনি আছিল তথ্য আপোনালোকৰ বাবে আৰু যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰি দিব, চেনেলটোলৈ যদি নতুনকৈ আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম। বাই বাই।